নমস্কাৰ বন্ধুসকল, মই নিৰঞ্জন লাহন এনাল টিপছ ইউটিউব চেনেল আপোনালোকক স্বাগতম জনাইছোঁ। মই আপোনালোকৰ সন্মুখৰ আগত আজি এটা নতুন এপ্লিকেশ্যন লৈছোঁ। এপ্লিকেশ্যনটোৰ বিষয়ে আপোনালোকক দেখুৱাম, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু যদিহে এনাল টিপছ ইউটিউব চেনেলটো আপোনালোকে নতুন আহিছে তেতিয়াহ'লে তাতে ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো প্ৰেছ কৰিব, যাতে ভিডিঅ'সমূহ আপোনালোকে পাই থাকে। এতিয়া চাওক, আপোনালোকৰ যিটো চাওক লাষ্ট 101টা ভিডিঅ' দিলোঁ মই, গতিকে আপোনালোকে একটা লাইক কৰি দিব। 101টা আপোনালোকৰ কাৰণে ভিডিঅ' মই লৈ আহিছোঁ। এতিয়া যিটো ভিডিঅ' চাই আছে তাত আপোনালোকে লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, তাত আপোনালোকে ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ অট'মেটিক ৰিডাইৰেক্ট হৈ যাব। এপছ লিংকত ক্লিক কৰি দিয়াৰ লগে লগে অট'মেটিক ৰিডাইৰেক্ট হৈ যাব আপোনালোকৰ ক্ৰোম ব্ৰাউজাৰত। তাৰপিছত ইনষ্টা আৰ্ণ যিটো এপ্লিকেশ্যন আছে সেইটো এপ্লিকেশ্যন আপোনালোকে ডাউনলোড কৰি দিব। ডাউনলোড কৰি দিয়াৰ লগে লগে আপোনাৰ একাউণ্ট ক্ৰিয়েট হৈ নাযায়। গতিকে ভিডিঅ'টোৰ শেষলৈকে চাই থাকক, কেনেকৈ আপোনালোকে ইয়াত ইনকাম কৰিব পাৰিব আৰু কেনেকৈ ইয়াত ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ৰেজিষ্ট্ৰেশ্যন কৰাৰ এতিয়া চাওক, দেখা পাইছে লগ ইন বুলি আহি গ'ল আৰু ওপৰত মোবাইল নাম্বাৰটো দি দিব। মোবাইল নাম্বাৰ দিয়াৰ পিছত আপোনালোকে লগ ইনত ক্লিক কৰিব আৰু অট'মেটিক ইয়াত OTP ভেৰিফাই হৈ যাব। গতিকে ইয়াত আপোনালোকে একো কৰিব নালাগে। ভেৰিফাই হোৱাৰ পিছত নেক্সটত ক্লিক কৰিব। নেক্সট কৰি দিব, ষ্টাৰ্টত ক্লিক কৰি দিব। ষ্টাৰ্ট কৰি দিয়াৰ লগে লগে আপোনাৰ ইনষ্টা আৰ্ণ এপ্লিকেশ্যনটো আপোনালোকৰ অ'পেন হৈ গ'ল সন্মুখত। এতিয়া আপোনালোকে ইয়াত চাওক, 3 ডট ওপৰত আছে, 3 ডটত ক্লিক কৰি আপোনালোকৰ নাম দিব লাগিব, মোবাইল নম্বৰ, ডেট অফ বাৰ্থ, মেল ফিমেল আৰু ইমেইলটো আপোনালোকে ভেৰিফিকেশ্যন কৰিব লাগিব। গতিকে ইমেইলত এটা হ'ব, গতিকে সেই তাত আপুনি ভেৰিফাই বুলি কৰি দিয়াৰ লগে লগে ইমেইল ভেৰিফিকেশ্যন হৈ যাব। এতিয়া আপোনালোকে চাওক, এপ্লিকেশ্যন ইয়াৰ পৰা ডাউনলোড কৰিব লাগিব। লুডো চুপ্ৰিম যিটো আছে 7 ৰুপিজ, ইনষ্টল কৰক আৰু ৰেজিষ্টাৰ কৰক। 7 ৰুপিজ দিব। বাইজো এপ্লিকেশ্যন আছে যিটো মই ইনষ্টল কৰিলোঁ আৰু ৰেজিষ্টাৰ কৰি পেলাই 7 ৰুপিজ পালোঁ, সেইটো মই দেখুৱাম আপোনালোকক। গতিকে আপোনালোকক মই এতিয়া দেখুৱাই দিছোঁ লুডো চুপ্ৰিম যিটো আছে, আপোনালোকে ইয়াত ইনষ্টল এণ্ড ৰেজিষ্টাৰ কৰি দিয়াৰ বাবদে আপোনাক 7 ৰুপিজ দিব। গতিকে আপোনালোকে তাত ক্লিক কৰক। ক্লিক কৰি দিয়াৰ লগে লগে দেখা পাইছে এনেদৰে ডাউনলোড আহিব। ডাউনলোড কৰাত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ লুডো চুপ্ৰিম যিটো এপ্লিকেশ্যন সেইটো আপোনাৰ ক্ৰোম ডাউনলোড হৈ আছে। এতিয়া ডাউনলোড হোৱাৰ পিছত আপোনালোকে ইনষ্টল কৰি ল'ব। ইনষ্টল কৰি দিয়াৰ পিছত আপোনালোকে অ'পেন কৰিব। অ'পেন কৰি দিয়াৰ লগে লগে যিটো লুডো চুপ্ৰিম নামৰ এপ্লিকেশ্যন আছিলে সেইটো লুডো গেম হয়, আপোনালোকে তাত গেম খেলিব পাৰে, কিন্তু আমি তাত খেলাৰ দৰকাৰ নাই। তাত আপোনাৰ ইয়াত দেখুৱাই দিছে যে ইনষ্টল কৰক আৰু ৰেজিষ্টাৰ কৰক। ইনষ্টল কৰি দিয়াৰ লগে লগে আপোনাৰ 7 ৰুপিজ একাউণ্টত ক্ৰেডিট হৈ যাব। এতিয়া মই যিটো পাইছিলোঁ বাইজো এপ্লিকেশ্যনৰ পৰা চাওক, তাক দেখা পাইছে মই লাষ্ট যিটো বাইজো এপ্লিকেশ্যনৰ তৰফৰ পৰা 7 ৰুপিজ পাইছোঁ। আৰু যিটো ৰেজিষ্ট্ৰেশ্যন কৰিলোঁ ইমেইল ভেৰিফিকেশ্যন কৰি পেলাই, ৰেজিষ্ট্ৰেশ্যন কৰাৰ লগে লগে ইনষ্টা আৰ্ণ এপ্লিকেশ্যনটোত 8 ৰুপিজ হৈ গ'ল, যিহেতু 1 ৰুপিজ তাত ক্ৰেডিট হ'ল আৰু লগতে 7 + 1 8 ৰুপিজ হৈ গ'ল। এতিয়া মই উইড্ৰ কৰিম। উইড্ৰ কৰিবলৈ চিম্পুল ৰিডিমত ক্লিক কৰিব। ৰিডিমত ক্লিক কৰাৰ লগে লগে তলত 8 দি দিলোঁ। 8 ৰুপিজ আছে যিহেতু, ৰিডিম এমাউণ্ট চাওক 8 কৰি দিলোঁ। 8 কৰি দিয়াৰ লগে লগে ইয়াত ছাকচেছ কণ্টিনিউ কৰি দিলোঁ। কণ্টিনিউ কৰি দিছোঁ, ছাকচেছ দেখা পাইছে 8 ৰুপিজ ইয়ৰ পেটিএম ৱালেট ছাকচেছ বুলি দেখিছে। এতিয়া মই পেটিএম ৱালেটটো অন কৰি দিছোঁ। অন কৰাৰ লগে লগে ইয়াত দেখা পাইছোঁ চাওক, পেটিএম ৱালেটত 10 ৰুপিজ আছে। 10 ৰুপিজটো ইয়াত পাইছিলোঁ ফুড, লাষ্ট 10 ৰুপিজ আছে। তাৰপিছত ইয়াত লাষ্ট ট্ৰেনজেকশ্যন আছে, ইয়াত দেখা পাইছে হেল্থি ফুড তৰফৰ পৰা 1 ৰুপিজকৈ মই পাইছোঁ। আৰু ইয়াৰ পৰা যিটো আছে ইনষ্টা এপ্লিকেশ্যনৰ তৰফৰ পৰা এতিয়ালৈকে মোৰ তাত ক্ৰেডিট হোৱা নাই একাউণ্টত। গতিকে চাওক, ইয়াৰ পে'মেণ্ট প্ৰুফটো পাই যাব আপোনালোকে লিংক ডেছক্ৰিপশ্যনত থকা টেলিগ্ৰাম চেনেলত জইন হৈ ল'ব। তাত মই বিভিন্ন ধৰণৰ পে'মেণ্ট প্ৰুফ দি থাকোঁ আৰু লগতে যিটো গিভআৱে উইনাৰ থাকে তাৰো মই পে'মেণ্ট প্ৰুফ দি থাকোঁ। গতিকে আজিলৈ ভিডিঅ'টো ইমানে আছিলে। আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক এটা কৰি দিব আৰু লগতে কমেণ্ট এটা কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।